নমস্কাৰ নতুন এটা ক্লাছলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আপোনালোকৰ অতি শীঘ্ৰে ডি এম ইৰ গ্ৰেড থ্ৰী আৰু গ্ৰেড ফ'ৰ বৰ্ডৰ পৰীক্ষাৰ কাৰণে ন'টিফিকেশ্যন আহিব গতিকে আপোনালোকে ভালদৰে প্ৰিপেয়াৰেশ্যন কৰি থাকক আৰু আমাৰ এটা ভিডিঅ' মিছ নকৰিব প্ৰতিটো ভিডিঅ'ত আমি অতি গুৰুত্বপূৰ্ণ কুৱেশ্যন এন্সাৰসমূহ আলোচনা কৰি আছোঁ লগতে আপোনালোক যিসকলে ডি এম ইৰ গ্ৰেড থ্ৰী আৰু গ্ৰেড ফ'ৰ বৰ্ডৰ পৰীক্ষাৰ কাৰণে ভালদৰে প্ৰিপেয়াৰচন কৰিম বুলি ভাবিছে আপোনালোকে এইখন গাইডবুকৰ জৰিয়তে প্ৰিপেয়াৰচন কৰিব পাৰে চিলেবাছ অনুসৰি আটাইকেইটা বিষয়ৰ কুৱেশ্যন এন্সাৰ অসমীয়াতে লাভ কৰিব যিখন গাইডবুক ইতিমধ্যে হৈ যোৱা স্বাস্থ্য বিভাগৰ গ্ৰেট থ্ৰী আৰু গ্ৰেট ফ'ৰ পদৰ পৰীক্ষাত ভালেখিনি কুৱেশ্যন এনচাৰ কমন অহা দেখা গৈছে গতিকে আগন্তক ডি এম ই পৰীক্ষাৰ কাৰণে যথেষ্টখিনি উপকৃত হ'ব পাৰিব ডাউনলোড লিংক ডিছক্ৰিপশ্যন বক্সত দিয়া আছে সেই লিংকত ক্লিক কৰি আপোনালোকে ডাউনলোড কৰি মোবাইলটো পঢ়িব পাৰিব চ' আমি বেছি পলম নকৰি ভিডিঅ'টোৰ ফালে আগবাঢ়িছোঁ প্ৰথম কুৱেশ্যনটো দিয়া আছে দ্য ৱৰ্ল্ড লাৰ্জেষ্ট ৰিভাৰ ইন দ্য কণ্টিনেণ্ট অফ আফ্ৰিকা আফ্ৰিকা মহাদেশৰ অন্তৰ্গত পৃথিৱীৰ বৃহত্তম নদীখন অপশ্যন চাৰিটা আছে নীল নদী হুৱাংহু নদী কেলডন আৰু কংগ চ' আফ্ৰিকা মহাদেশৰ আটাইতকৈ দীঘল নদী অথবা পৃথিৱীৰ বৃহত্তম নদী পৃথিৱীৰ বৃহত্তম নদীখন হৈছে নীল নদী আৰু এই নীল নদীখন হৈছে আফ্ৰিকা মহাদেশৰ অন্তৰ্গত গতিকে আপোনালোকে এইখিনিতে মন কৰিব আফ্ৰিকা মহাদেশৰ বৃহত্তম নদী হৈছে নীল নদী তাৰ উপৰি পৃথিৱীৰ বৃহত্তম নদীখনো হৈছে নীল নদী অপশ্যন এক কাৰেক্ট এন্সাৰ নেক্সট কুৱেশ্যনটো দিয়া আছে দ্য ছেকেণ্ড লাৰ্জেষ্ট ৰিভাৰ ইন আফ্ৰিকা আফ্ৰিকাৰ দ্বিতীয় বৃহত্তম নদী নীল নদী কংগো ভল্টা আৰু চেনেগাল আফ্ৰিকা মহাদেশৰ দ্বিতীয় বৃহত্তম নদী ইয়াৰ এনচাৰ হ'ব অপশ্যন নাম্বাৰ বি কংগো পংগো হৈছে আফ্ৰিকা মহাদেশৰ দ্বিতীয় বৃহত্তম নদী সৰ্ববৃহৎ নদী হৈছে নীল নদী আৰু দ্বিতীয় বৃহত্তম নদী হৈছে কংগো নেক্সট কুৱেশ্যন দিয়া আছে আফ্ৰিকাৰ জনবহুল দেশখনৰ নাম আফ্ৰিকাৰ জনবহুল দেশখনৰ নাম অপশ্যনসমূহ হৈছে কংগো ইজিপ্ত ৰুৱান্দা আৰু নাইজেৰিয়া ইয়াৰ শুদ্ধ এন্সাৰ হ'ব অপশ্যন নাম্বাৰ ডি নাইজেৰিয়া নাইজেৰিয়া হৈছে আফ্ৰিকা মহাদেশৰ জনবহুল দেশ হাইষ্ট পপুলেশ্যন থকা দেশ নেক্সট কুৱেশ্যন নম্বৰ এয়া আছে দ্য ৱৰ্ল্ড লাৰ্জেষ্ট ডিজাৰ্ট ইজ লকেটেড অন দ্য চাহাৰা কণ্টিনেণ্ট পৃথিৱীৰ বৃহত্তম মৰুভূমি চাহাৰা দেশ মহাদেশত অৱস্থিত আমি সকলোৱে জানো পৃথিৱীৰ বৃহত্তম মৰুভূমিখন হৈছে চাহাৰা মৰুভূমি এইখিনিতে মন কৰিব এই কুৱেশ্যনটো ইতিমধ্যে ডি এইচএছৰ পৰীক্ষাত আহি গৈছে পৃথিৱীৰ বৃহত্তম মৰুভূমিখন হৈছে চাহাৰা মৰুভূমি মনত ৰাখিব এতিয়া কুৱেচ কুৱেশ্যন হৈছে চাহাৰা মৰুভূমি কোনখন মহাদেশত অৱস্থিত অপশ্যন চাৰিটা দিয়া আছে আফ্ৰিকা মহাদেশ এছিয়া মহাদেশ ইউৰোপ মহাদেশ আৰু এণ্টাৰ্কটিকা মহাদেশ ইয়াৰ শুদ্ধ এন্সাৰ হ'ব অপশ্যন নম্বৰ এ আফ্ৰিকা মহাদেশ পৃথিৱীৰ বৃহত্তম মৰুভূমি চাহাৰা মৰুভূমি আফ্ৰিকা মহাদেশত অৱস্থিত অপশ্যন নম্বৰ এ কাইক্ট এন্সাৰ নেক্সট কুৱেশ্যন নাম্বাৰ দিয়া আছে দ্য ৱৰ্ল্ড ছেকেণ্ড লাৰ্জেষ্ট কাণ্ট্ৰি ইজ দ্য লাৰ্জেষ্ট কাউণ্ট্ৰি অন দ্য কণ্টিনেণ্ট অফ নৰ্থ আমেৰিকা পৃথিৱীৰ দ্বিতীয় বৃহত্তম দেশ দেশেই হ'ল উত্তৰ আমেৰিকা মহাদেশৰ বৃহত্তম দেশ ত' চাব পৃথিৱীৰ দ্বিতীয় বৃহত্তম দেশখন কি আৰু সেই দেশখন উত্তৰ আমেৰিকা মহাদেশত আছে তো ইয়াৰ শুদ্ধ এন্সাৰটো হ'ব অপশ্যন ডি কানাডা কানাডা হৈছে পৃথিৱীৰ দ্বিতীয় বৃহত্তম দেশ মনত ৰাখিব আৰু এই কানাডাখন হৈছে উত্তৰ আমেৰিকাৰ অন্তৰ্গত আকৌ এবাৰ কৈছোঁ পৃথিৱীৰ দ্বিতীয় বৃহত্তম দেশখন হৈছে কানাডা দেশ আৰু এই কানাডা দেশখন হৈছে উত্তৰ আমেৰিকা মহাদেশৰ বৃহত্তম দেশ পৃথিৱীৰ দ্বিতীয় বৃহত্তম কানাডা আৰু উত্তৰ আমেৰিকাৰ বৃহত্তম দেশ অপশ্যন ডি কাৰেক্ট এন্সাৰ নেক্সট কুৱেশ্যন দিয়া আছে নৰ্থ আমেৰিকা ইজ দ্য হাইষ্ট প্লেচ ইন দ্য কণ্টিনেণ্ট উত্তৰ আমেৰিকা মহাদেশৰ উচ্চতম ঠাই উত্তৰ আমেৰিকা মহাদেশৰ উচ্চতম ঠাই অপশ্যন এ আছে কিলি মাঞ্জাৰৰ শৃংগ অপশ্যন বি দিয়া আছে মেকিনলে শৃংগ অপশ্যন চি তিব্বত আৰু অপশ্যন ডি আছে পামিৰ ইয়াৰ শুদ্ধ এনচাৰ হ'ব অপশ্যন নাম্বাৰ বি মেকিনলে শৃংগ মেকিনলে শৃংগ হৈছে উত্তৰ আমেৰিকা মহাদেশৰ উচ্চতম ঠাই আৰু ইয়াৰ উচ্চতা হৈছে ছয় হাজাৰ এশ চৌৰান্নব্বৈ মিটাৰ মনত ৰাখিব উত্তৰ আমেৰিকা মহাদেশৰ উচ্চতম চাই ঠাই হৈছে মেকিনলে শৃংগ ইয়াৰ উচ্চতা হ'ব ছয় হেজাৰ একশ চৌৰান্নব্বৈ মিটাৰ তাৰ পিছৰ কুৱেশ্যনটো দিয়া আছে হোৱাট ইজ দ্য লেন্থ অফ দ্য চাইন চাইনিজ ৱাল চীনৰ প্ৰাচীৰৰ দৈৰ্ঘ্য কিমান অপশ্যন চাৰিটা দিয়া আছে ইয়াৰ পৰা শুদ্ধ এন্সাৰটো যদি আপোনালোকে জানে কমেণ্ট বক্সত কমেণ্ট কৰিব ইয়াৰ শুদ্ধ এন্সাৰ হ'ব অপশ্যন নম্বৰ এ তিনি হেজাৰ নশ পঁয়ত্ৰিছ মাইল চীনৰ প্ৰাচীৰৰ দৈৰ্ঘ হৈছে তিনি হাজাৰ নশ পঁয়ত্ৰিছ মাইল তাৰপিছৰ কুৱেশ্যনটো দিয়া আছে হোৱাট ইজ দ্য নেম অফ দ্য ডিপছেট ডিচ ইন দ্য ৱৰ্ল্ড পৃথিৱীৰ গভীৰতম খাটটোৰ নাম কি অপশ্যন চাৰিটা আছে মাৰিয়ানা খাট আটাকামা খাট ফিৰোজুমা খাট আৰু জুলিয়ানা খাট ইয়াৰ কাৰেক কেঞ্চাৰ হ'ব অপশ্যন এ মাৰিয়ানা খাট হৈছে পৃথিৱীৰ গভীৰতম খাট অপশ্যন এ ইজ দ্য কায়েক কেঞ্চাৰ নেক্সট কুৱেশ্যন দিয়া আছে হোৱাট ইজ দ্য চইল অফ দ্য ডিজাৰ্ট এৰিয়া ননেজ মৰুভূমি অঞ্চলৰ মাটিক কি বুলি জনা যায় বালিচৰ এইটো একচুৱেলি থ্ৰিয়ান হ'ব লাগিছিল থ্ৰিয়ান ড্ৰামলিন আৰু ছিজেম ইয়াৰ শুদ্ধ এন্সাৰ হ'ব অপশ্যন ডি চিজেম মৰুভূমি অঞ্চলৰ মাটিক ছিজেম বুলি কোৱা হয় অপশ্যন ডি কাৰেক্ট এন্সাৰ নেক্সট কুৱেশ্যন দিয়া আছে বাই হোৱাট নেম ইজ দ্য হট ইয়াৰ বইলিং ইন দ্য চাহাৰা ডিজাৰ্ট নোন চাহাৰা মৰুভূমিত বোৱা গৰম বতাহক কি নামেৰে জনা যায় চিনু হেভিয়া খামচিন আৰু ফন চাহাৰা মৰুভূমিত বোৱা গৰম বঁটাও কি বুলি জনা যায় ইয়াৰ শুদ্ধ এন্সাৰ হ'ব অপশ্যন নাম্বাৰ চি খাম চিন চ' আপোনালোকে যদি ডি এম ইৰ গ্ৰেড থ্ৰী আৰু গ্ৰেড ফ'ৰ বৰ্ডৰ পৰীক্ষাৰ কাৰণে প্ৰিপেয়াৰেশ্যন কৰি আছে আপোনালোকে এইখন গাইডবুকৰ জৰিয়তে খুব ভালদৰে প্ৰিপেৰেশ্যন কৰিব পাৰিব ইয়াতে চিলেবাছ অনুসৰি আটাইকেইটা বিষয়ৰ কুৱেশ্যন এনচাৰ অসমীয়াতে লাভ কৰিব এইখন গাইডবুকৰ পৰা ইতিমধ্যে অনুষ্ঠিত হৈ যোৱা ডি এইচ এছৰ গ্ৰেড থ্ৰী গ্ৰেড ফ'ৰ বৰ্ডৰ পৰীক্ষাৰ লগতে লখিমপুৰ মেডিকেল কলেজৰ গ্ৰেড ফ'ৰ বৰ্ডৰ পৰীক্ষা এডিআ গ্ৰেড থ্ৰী গ্ৰেট ফ'ৰ বৰ্ডৰ পৰীক্ষাত ভালেখিনি কুৱেশ্যন এনচাৰ কমন অহা দেখা গৈছে গতিকে আগন্তক ডি এম ইৰ পৰীক্ষাৰ কাৰণে অতিকৈ উপযুক্ত হ'ব এইখন গাইডবুক যিসকলে ডাউনলোড কৰি লোৱা নাই আপোনালোকে ডাউনলোড কৰি ল'ব পাৰিব লিংক ডিছক্ৰিপশ্যন বক্সত দিয়া আছে আৰু সেই লিংকত ক্লিক কৰি আপোনালোকে অতি সহজতে মোবাইলতে প্ৰিপেৰেশ্যন কৰিব পাৰিব নেক্সট কুৱেশ্যন দিয়া আছে হোৱাট ইজ দ্য লাৰ্জেষ্ট ডিজাৰ্ট ইন দ্য ৱৰ্ল্ড বিশ্বৰ আটাইতকৈ ডাঙৰ মৰুভূমি কোনখন ইতিমধ্যে আমি আলোচনা কৰি আহিছোঁ যে থৰ মৰুভূমি গবি মৰুভূমি কালাহাৰী মৰুভূমি চাহৰা মৰুভূমি অপশ্যন দিয়া আছে জলদি শুদ্ধ আনচাৰটো কমেণ্ট বক্সত কমেণ্ট কৰক পৃথিৱীৰ আটাইতকৈ ডাঙৰ মৰুভূমি কোনখন ইতিমধ্যে এই কুৱেশ্যনটো স্বাস্থ্য বিভাগৰ পৰীক্ষাত আহি গৈছে গতিকে বহুত গুৰুত্বপূৰ্ণ কুৱেশ্যন হয় যে পৃথিৱীৰ আটাইতকৈ ডাঙৰ মৰুভূমিখন ক'ত অৱস্থিত ছ' ইয়াৰ শুদ্ধ এনচাৰ হ'ব অপশ্যন নম্বৰ ডি চাহাৰা মৰুভূমি হৈছে পৃথিৱীৰ আটাইতকৈ ডাঙৰ মৰুভূ মৰুভূমি এই কুৱেশ্যনটো ৰিচেণ্টলি ডি এইচএছৰ পৰীক্ষাৰ আহিছে গতিকে আপোনালোকৰ কাৰণে অতিকে গুৰুত্বপূৰ্ণ হ'ব যে চাহাৰা মৰুভূমি বা পৃথিৱীৰ আটাইতকৈ ডাঙৰ মৰুভূমিখন ক'ত অৱস্থিত চাহাৰা মৰুভূমি আফ্ৰিকা মহাৰশত অৱস্থিত ইতিমধ্যে আমি আলোচনা কৰি আহিছোঁ ছ' কুৱেশ্যন অনুসৰি এতিয়া এন্সাৰ হ'ব অপশ্যন ডি চাহাৰা মৰুভূমি পৃথিৱীৰ আটাইতকৈ ডাঙৰ মৰুভূমি নেক্সট কুৱেশ্যন দি আছে হোৱাট ইজ দ্য নেম অফ দ্য ৱৰ্ল্ড টলেজ ফলকনেও পৃথিৱীৰ উচ্চতম আগ্নেয়গিৰিটোৰ নাম কি অপশ্যনসমূহ দি আছে ফুজিয়ামা আফ্ৰিকাৰ কিলিমা জেৰো হাৱাইদ্বীপৰ মৌনালচা আৰু বিচু ব্যাছ ইয়াৰ শুদ্ধ এন্সাৰ হ'ব অপশ্যন চি হাৱাইদ্বীপৰ মৌনালচা হৈছে পৃথিৱীৰ উচ্চতম আগ্নেয়গিৰি নেক্সট কুৱেশ্যন দি আছে হুইচ অফ দ্য ফলয়িং ইজ কাৰেক হুৱেন ইট কামছ টু ইণ্ডিয়ান ইউনাইটেড ষ্টেট ভাৰতীয় যুক্তৰাষ্ট্ৰীয় বুলিলে তলৰ কোনটো শুদ্ধ অপশ্যন আছে একাত্মক অৰ্ধযুক্তৰাষ্ট্ৰীয় কোনোতে নহয় চ' আমি সকলোৱে জানো ভাৰতীয় যুক্তৰাষ্ট্ৰীয় বুলিলে অৰ্ধযুক্তৰাষ্ট্ৰীয় হয় ভাৰতীয় যুক্তৰাষ্ট্ৰীয় বুলিলে কোনটো শুদ্ধ হ'ব অপশ্যন বি হ'ব অৰ্ধযুক্তৰাষ্ট্ৰীয় অপশ্যন বি কাৰেক্ট কেঞ্চাৰ নেক্সট কুৱেশ্যন দিয়া আছে ৱেন ডিড ইণ্ডিয়া গেট ইণ্ডিপেণ্ডেঞ্চ ভাৰতবৰ্ষই কেতিয়া স্বাধীনতা লাভ কৰে অপশ্যন চাৰিটা দিয়া আছে আমি সকলোৱে জানো ভাৰতবৰ্ষই ঊনৈছশ সাতচল্লিছ চনৰ পোন্ধৰ আগষ্ট তাৰিখে স্বাধীনতা লাভ কৰিছিল সেই অনুসৰি অপশ্যন চি হ'ব শুদ্ধ এন্সাৰ নেক্সট কুৱেশ্যন দিয়া আছে ফৰ হাউ মেনি ইয়াৰ্ছ ৱাজ ইণ্ডিয়া আণ্ডাৰ ব্ৰিটিছ ৰুল কিমান চনৰ পৰা কিমান চনলৈ ভাৰতবৰ্ষ ব্ৰিটিছৰ অধীনত আছিল অতিকে গুৰুত্বপূৰ্ণ কুৱেশ্যন কিমান চনৰ পৰা কিমান চনলৈ ভাৰতবৰ্ষ ব্ৰিটিছৰ অধীনত আছিল অপশ্যন চাৰিটা দিয়া আছে আপোনালোকে চাই লওক আৰু শুদ্ধ এন্সাৰটো কমেণ্ট বক্সত কমেণ্ট কৰক কিমান চনৰ পৰা কিমান চনলৈ ভাৰত ব্ৰিটিছৰ অধীনত আছিল ইয়াৰ শুদ্ধ এন্সাৰ হ'ব অপশ্যন বি সোতৰশ সাতাৱন্ন চনৰ পৰা সোতৰশ সাতাৱন্ন চনৰ পৰা ঊনৈছশ সাতচল্লিছ চনলৈ ভাৰতবৰ্ষ ব্ৰিটিছৰ অধীনত আছিল অপশ্যন বি কাৰেক্ট এন্সাৰ সোতৰশ সাতাৱন্ন পৰা ঊনৈছশ সাতচল্লিছ চনলৈ ভাৰতবৰ্ষ ব্ৰিটিছৰ অধীনত আছিল নেক্সট কুৱেশ্যন দিয়া আছে হুইটছ আৰ্টিকল অৱ দ্য ইণ্ডিয়ান কনষ্টিটিউচন কল ইণ্ডিয়া দ্য ইউনিয়ন অফ ষ্টেট ভাৰতীয় সংবিধানৰ কোনটো অনুচ্ছেদত ভাৰতক এখন ৰাজ্যসমূহৰ সংঘ বুলি কোৱা হৈছে অনুচ্ছেদ চাৰিটা দিয়া আছে তেসত্তৰ নম্বৰ এশ বাষষ্ঠি নম্বৰ দুশ আশী নম্বৰ আৰু একৰ এক ন ইয়াৰে কোনটো অনুচ্ছেদত ভাৰতবৰ্ষক এখন ৰাজ্যসমূহৰ সংঘ বুলি কোৱা হৈছে অতিকে গুৰুত্বপূৰ্ণ কুৱেশ্যন ইয়াৰ শুদ্ধ এন্সাৰ হ'ব অপশ্যন নম্বৰ ডি একৰ এক নং অনুচ্ছেদত ভাৰতবৰ্ষক ৰাজ্যসমূহৰ সংঘ বুলি কোৱা হৈছে মনত ৰাখিব একৰ এক নং অনুচ্ছেদত ভাৰতবৰ্ষক ৰাজ্যসমূহৰ সংঘ বুলি কোৱা হৈছে নেক্সট কুৱেশ্যন আছে হুইচ ফেডাৰেল ষ্ট্ৰাকচাৰ ইজ দেয়াৰ এ মিট মেচ বিটুইন ইণ্ডিয়া এণ্ড দ্য ইউনাইটেড ষ্টেট কোনটো যুক্তৰাষ্ট্ৰ গাঁথনি ভাৰত আৰু আমেৰিকা যুক্তৰাষ্ট্ৰৰ মাজত অমিল আছে ইয়াৰে অপশ্যন চাৰিটা আছে ইয়াৰে কোনটো যুক্তৰাষ্ট্ৰ আমেৰিকা যুক্তৰাষ্ট্ৰ আৰু ভাৰতৰ মাজত অমিল আছে অপশ্যনসমূহ আছে সমৱৰ্তীসূচী লিখিত সংবিধান কেন্দ্ৰ আৰু ৰাজ্যৰ মাজত ক্ষমতা বিতৰণ অৱশিষ্ট ক্ষমতা ৰাজ্যৰ হাতত ন্যস্ত ইয়াৰ শুদ্ধ এন্সাৰ হ'ব অপশ্যন নম্বৰ ডি অৱশিষ্ট ক্ষমতা ৰাজ্যৰ হাতত ন্যস্ত আমেৰিকা যুক্তৰাষ্ট্ৰ আৰু ভাৰতৰ সংবিধানৰ মাজত এইটো মিল নাই অপশ্যন ডি কাৰেক্ট এনচাৰ নেক্সট কুৱেশ্যন দিয়া আছে দ্য ইয়াৰ্ড ইন হুইডে ফাইনেন্সিয়েল ইনষ্টিটিউচন নেম নাবাৰ্ড ৱাজ এষ্টাব্লিছ নাবাৰ্ড নামৰ বিত্তীয় অনুষ্ঠানটো কেতিয়া স্থাপন কৰা হৈছিল অপশ্যন আছে ঊনৈছশ আশী ঊনৈছশ একাশী ঊনৈছশ বিৰাশী আৰু ঊনৈছশ তিৰাশী কোনটো চনত নাবাৰ্ড নামৰ বিত্তীয় অনুষ্ঠানটো স্থাপন কৰা হৈছিল ইয়াৰ শুদ্ধ এন্সাৰ হ'ব অপশ্যন নম্বৰ চি ঊনৈছশ বিৰাশী চনত নাইনটিন এইট্টি টুত নাবাৰ্ডৰ জন্ম হৈছিল চ' আজিৰ এই ভিডিঅ'টো আমি এইখিনিতে শেষ কৰিছোঁ অহাকালিৰ পৰা আমি প্ৰতিদিনে দুটা তিনিটাকৈ ভিডিঅ' দিবলৈ চেষ্টা কৰিম গতিকে আপোনালোকৰ ভিডিঅ'সমূহ ৰেগুলাৰলি চাই থাকিব লগতে আপোনালোকে পি ডি এফ গাইডবুকখন ডাউনলোড কৰি ল'ব পাৰিব লিংক ডিছক্ৰিপশ্যন বক্সত দিয়া আছে ধন্যবাদ